নমস্কাৰ বন্ধুসকল, মই দিবৈছোঁ। মই পুনৰবাৰ আপোনালোক সকলোকে ডি এছ গ্লোবেল ফাৰ্মছ এণ্ড ট্ৰেডাৰ্ছ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, সকলোৰ কাৰণে এটা ভাল খবৰ যে মোৰ নতুন ছাগলীখিনি আহি পালেহি। আপোনালোকে ভিডিঅ'ৰ স্ক্ৰীণত দেখিছে এই ছাগলীখিনি যোৱাকালি আহি পালে দুপৰীয়া। আৰু চাওক, এইখিনি অহাৰ পিছত এইবাৰ ইমান সুন্দৰ ট্ৰান্সপৰ্টেশ্যন হৈছে, ছাগলীখিনি ইমান সুন্দৰকৈ আনিছে যে আহি পোৱাৰ পিছত চাওক সকলো ছাগলী কিমান এক্টিভ। তো প্ৰায় 4 দিন 4.5 দিন সময় লাগিল পঞ্জাৱৰ পৰা আহি মোৰ এইখিনি পাওঁতে। আৰু আহি পোৱাৰ পিছতে বন্ধুসকল চাওক, মই ভিডিঅ'টো বনাইছোঁ। তাহাঁতক এয়া গোৱাৰ ভুচা আনিছিল লগত, সেয়া খাবলৈ দিছিলোঁ। আৰু দিয়াৰ লগে লগে মই ভাবিলোঁ এটা ভিডিঅ' বনাই মই বন্ধুসকলক দেখাওঁ, কাৰণ বহুতে মোক ফোন কৰি আছিল ছাগলী আছে নেকি। আৰু এজনী চাওক কিমান গাখীৰ থকা ছাগলী। তাইক ৰাস্তাত দুবাৰ খীৰাইও আনিছোঁ বুলি কৈছে, তথাপিতো তাই গাখীৰ এতিয়াও প্ৰায় 1.5 লিটাৰ গাখীৰ ওলাব খীৰালে। আৰু মোক একচুৱেলি বহুত বন্ধুৱে ফোন কৰি আছিল যে দাদা ছাগলী আহিছে নেকি, আমাক দুটামান ছাগলী লাগে, আনি দিব, মেল লাগে ফিমেল লাগে, বহুতে বিচাৰি আছিল। আৰু ময়ো বৰ বিশেষ সময় পোৱা নাছিলোঁ এই কামৰ লগত জড়িত হ'বলৈ, কিন্তু তাৰ পৰা গাড়ী এখন আহিব বুলি কোৱাৰ কাৰণে মই এইখিনি লৈছিলোঁ। এইটো চাওক, জেড ব্লেকত খুব সুন্দৰ কোৱালিটিৰ মেল হয়, তাৰ লেংথ দেখিছে খুব সুন্দৰ। আৰু সেই গাড়ীখন আহিব বুলি গম পাই কেইটামান আনিছিলোঁ ছাগলী, আৰু আজি আহি পালেহি। আৰু লগে লগে মই আপোনালোকলৈ ভিডিঅ' এটা দিওঁ বুলি ভিডিঅ'টো শ্বুট কৰিলোঁ। বন্ধুসকল, আপোনালোকে স্ক্ৰীণত দেখিছে যিখিনি ছাগলী, ইয়াতে প্ৰায় 17-18টামান ছাগলী আছে। তাৰ মাজত দুটা বাৰবাৰী, এই দুটা দেখিছে, দুইটা মেল, আৰু 6-7টামান বিটেলৰ মেল আছে, আৰু বাকীখিনি বিটেলৰ ফিমেল। এবাৰ কাৰণ মোক বহুত বন্ধুৱে বিটেলৰ ফিমেল লাগে বুলি বিচাৰিছিল। কিন্তু বন্ধুসকল, মই দেখুৱাৰ উদ্দেশ্য এইটোহে যে ফিমেল হ'লেও চাওক ছাগলীখিনিৰ কোৱালিটি কিমান লেংথ। মই প্ৰায় ছাগলী আনো, কিন্তু এই ধৰণৰ লেংথৰ ফিমেল মই খুব কম পাইছিলোঁ। কাৰণ চাওক, হাইট হৈ যায়, হাইট লৈ পেলাই ইছ্যু নাই, কিন্তু ছাগলীৰ লেংথ যিমান বেছি হয় ছাগলীৰ কোৱালিটি সিমান ভাল হয়, সিহঁতৰ প্ৰডাক্টিভিটি সিমান ভাল হয়, ৱেইট গেইন ভাল হয়। আৰু সেইকাৰণে মই ছাগলীখিনি দেখি সঁচাই, কাৰণ ভিডিঅ'ত সকলোবোৰ বস্তু ভালদৰে দেখা বুজা নাযায়, ময়ো তাত দেখিছিলোঁ। কিন্তু এজনী চাওক প্ৰায় 7 মাহৰ চেউৰী পাঠি ছাগলী, কিন্তু লেংথ চাওক, এইটো চেৰা কালাৰত এটা মেল, আৰু বাকী এইবোৰ ফিমেল হয়। চাওক কিমান দীঘল দীঘল ছাগলীবোৰ, ফ্ৰেমবোৰ বৰ ধুনীয়া। কোনোবা বন্ধুৱে যদি ব্ৰিডিং পাৰপাছত ফাৰ্ম কৰিম বুলি ভাবিছে, 2-এজনী ফিমেল ল'ম বুলি ভাবিছে, তো সদায় মোৰ পৰা নহয়, কিন্তু য'ৰ পৰাই লওক আপুনি এই ধৰণৰ ফিমেল ল'ব যিবোৰৰ লেংথ বেছি। আৰু সঁচাকৈ মেলবোৰৰো লেংথ বেছি, আৰু ফিমেলবোৰৰ লেংথ বেছি হ'লে সিহঁতৰ প্ৰডাক্টিভিটি ভাল হয়। তো চাওক, খোৱাৰ পিছত মই সিহঁতক গছৰ পাত দিছিলোঁ, সেয়াও খালে, পানী খাইছে, আৰু খুব সুন্দৰকৈ আছে। আৰু এই ধৰণে আহি পোৱাৰ পিছত ইমান এক্টিভ হৈ সাধাৰণতে ছাগলীবোৰ নাথাকে, কিন্তু এইবাৰ মই কৈছোঁৱেই যে ট্ৰান্সপৰ্টেশ্যন ভাল হোৱাৰ কাৰণে ছাগলীবোৰ খুব সুন্দৰকৈ আহিছে, এটাৰো কোনো ধৰণৰ বেমাৰ আজাৰ নাই, আৰু খুব এক্টিভ। আৰু মই আপোনালোকক যিটো বিষয়ে কৈ আছিলোঁ যে ছাগলীৰ কোৱালিটি, সদায় কোৱালিটি দেখিব, লেংথ, আৰু তাৰমানে নেজৰ পৰা মাথালৈকে যিটো দীঘল হয় সেইখিনি। এইটো চাওক, এটা সুন্দৰ কোৱালিটিৰ মেল হয়, কালাৰটো বৰ ধুনীয়া, আৰু বেছিখিনিয়ে জেড ব্লেকত আছে। আৰু এই ধৰণে পাত বা গোৱাৰ খোৱাৰ উপৰিও চাওক, যিবোৰে পাত খোৱালে এলাহ কৰিছে সিহঁতে ঘাঁহ খাইছে, কাৰণ সিহঁতে ফাৰ্মত চৰাই থকা ছাগলী হয়, সিহঁতক পথাৰত তাতে চৰাইছিলে, মই দেখিছিলোঁ। আৰু খুব সুন্দৰকৈ সিহঁতে ইয়াতো আহি ঘাঁহ বন খোৱা আৰম্ভ কৰিছে। এই দুটা বাৰবাৰীৰ মেল হয়। আপোনালোকে চাওক কোৱালিটি কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব। এইটো কৈছোঁৱেই চেৰা কালাৰত, এইটো 7 মাহমানৰ পোৱালি হয়। আৰু বন্ধুসকল, আচৰিত হ'ব আপোনালোকে শুনি, গোটেইখিনি মোৰ আদান্তৰ, এটাৰো দাঁত উলিওৱা নাই। মই সকলো চেক কৰিলোঁ। এইটো মেল জেড ব্লেকত, আৰু বাকীবোৰ চাওক, চব মেল ফিমেল, এজনীও ফিমেল, মোটামুটি 7-8 মাহ আছে। এজনী ফিমেল এবাৰ পোৱালি দিয়া আছে খালি, বাকী চব আদান্তত আছে। এইটো চাওক কিমান ধুনীয়া ৰেড কালাৰত মেল হয়। তো এই ধৰণৰ বন্ধু এইবাৰ ছাগলীখিনি আহিছে, যদি পচন্দ হয় আপোনালোকে যোগাযোগ কৰিব পাৰে। ধন্যবাদ।